Hi friends, welcome back to my channel Pinju Moran. Aji ratipua moi aru dodali duyu khuriheta ghor nangol dhapi tha khable goisu horu khuriheta ghor. Aji rodali hi koi dia sobake. Hi. Ki khable goisu ami? Nangol pitha. Aru nangol pitha ki hoy? Ketia nangol pitha khai? কি কারণে নাঙল পিঠা খোৱা হয় মৰাণ সমাজত কিয় ইমান প্ৰচলিত নাঙল ধোৱা পিঠা মই সেইখিনি গোটেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅটো চাই থাকক মই সকলোখিনি দেখুৱাই আছো আমি এতিয়া পাই গৈছো সৰু ডাইটি ঘৰ আমি খাম নাঙল পিঠা ৰডাল দেখুৱাই দিয়া ফুলনি বাইখন দেখুৱাই দিয়া ডাইটি দেখুৱাই দিয়া এফালে ফুল চিঙিছা এতিয়া আমি পাই গুটুহি সৰু দাইটিৰ লগত সৰু পিৰ লগত তাকে মই অকণমান দেখুৱাই দিছিলোঁ ফুলনি বাৰীখন কি কি ফুল আছে কেনেকুৱা মানে আমাৰ দাদা এজন আছে হা সিহঁতৰ ঘৰত ছোৱালী নাই অকল এজন ল'ৰা আছে এজন আমাৰ দাদা গতিকে আমাৰ দাদাই এনেকৈ ফুলনি মাৰি পাতি থৈছে এতিয়া আমি নাঙল পিঠা খাবলৈ যাওঁ যেতিয়া নাঙল পিঠা দেখুৱাওঁ বহুতে মানে মোৰ লগৰবিলাকে ভাবে টাউনত যিবিলাকে থাকে নাঙল পিঠা কি হয় নাঙলটোৰ দৰে নেকি দেখিবলৈ এতিয়া দেখুৱাম এতিয়া এয়া আমাৰ সৰু দাইটি নাঙল পিঠা নাঙল পিঠা নাঙল পিঠা নাঙল ধৰা নাঙল ধোৱা পিঠা নাঙল ধোৱা বুলি কয় নহৰে পুৰা খাই আছে দেই ৰদালিয়ে ৰদালি কেনেকুৱা লাগিছে সৰু ৰাতিয়ে নাঙল পিঠা খাই ৰেডি একদম ৰাতিপুৱা মাটি থৈ আহিলেগৈ এইকিনে ফাষ্ট খালে কেষ্টা খালি সৰু ৰাতি দুটাহে খালে এতিয়া নাঙল পিঠা কেতিয়া নাঙল পিঠা খায় আমোদ কি কৈ থাকক এই যিটো নাঙল ধোৱা পিঠা হয় এইটো মৰাণ সমাজৰ উপৰিও উজনি অসমৰ বিভিন্ন সম্প্ৰদায়ে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে এই নাঙল ধোৱা পিঠাটো খাই খেতি শেষ হোৱাৰ পাছত আপোনালোক কোনে কোনে মোৰ ভিডিঅ'টো চাই আছে জনাবচোন কাৰ কাৰ জনগোষ্ঠী কোনকেইটা জনগোষ্ঠীৰ মাজত এই পিঠা প্ৰচলন আছে নাঙল ধোৱা পিঠা কোনে চাই আছে বিভিন্ন জনগোষ্ঠীৰ লোকে যিহেতু চাই আছে ভিডিঅ'টো গতিকে মোক কমেণ্ট কৰি জনাব যে আমাৰো নাঙল ধোৱা পিঠা খাই আমাৰ সমাজতো প্ৰচলিত এনেকৈ ক'লে ভাল লাগিব চ' আজি নাঙল পিঠা খালোঁ সৰুটিৰ লগত দুখন নাঙল পিঠা খালোঁ পূৰা পেট ফুল হৈ গ'ল বৰা চাউলৰ নাঙল পিঠা এনেই বৰ বেছি খাব নোৱাৰোঁ দুখন যেনে তেনে খালোঁ আৰু নাঙল ধোৱা পিঠা কি হয় এতিয়া মই সেইটো কথা কৈ আছোঁ নাঙল ধোৱা পিঠা লগত লোহা আছে ৰদালি ৰবা উজনি অসমত প্ৰচলিত এক পৰম্পৰা হ'ব ৰবা উজনি অসমত প্ৰচলিত এক পৰম্পৰা নাঙল ধোৱা পিঠা মানে নাঙল ধোৱা পিঠাটো খোৱা হয় খেতি শেষ কৰাৰ পাছত খেতি শেষ কৰাৰ পিছত মানে বহুত কষ্ট এই খেতিয়কসকলে খেতিপথাৰ লাগে হাল বায় এই কষ্টখিনি মানে এই ভাগৰখিনি গুচাবৰ কাৰণে এই নাঙল ধোৱা পিঠাটো খোৱা হয় নাঙল ধোৱা যাৰ অৰ্থ হৈছে খেতিপথাৰত হাল বাই শেষ হোৱাৰ পাছত নাঙল যুঁৱলি এইবিলাক চব মানে এতিয়া ধুই দিয়া হ'ল ধুই মেলি এতিয়া ভঁৰালত উঠাই থ'ব আৰু সেইকাৰণে আজিৰ পৰা মানে কি খেতিপথাৰলৈ হাল বাবৰ কাৰণে নাযায় গতিকে খেতিপথাৰ শেষ হ'ল গোটেই সঁজুলিবিলাক ভঁৰালত থৈ দিব আৰু ভাগৰ গুচাবৰ কাৰণে এই নাঙল পিঠাটো খায় বৰা চাউলৰ খুব কৰ্তা হয় গুহৰ সৈতে খায় মস্ত ভাল লাগিলে গতিকে আজি মই সেইখিনিয়ে দেখালোঁ চ' ভিডিঅ'টো কেনেকুৱা প্লেছ চাই জনাবলৈ নাপাহৰিব বাই বাই